Hey guys, Nilexis Good Life অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এইটো হৈছে বহুত পুৰণা ভিডিঅ' কৰি থৈছিলোঁ, দিয়া হোৱা নাছিলে কিছুমান কাৰণত, আৰু আজি দিলোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবচোন। এতিয়া ৰুমৰ পৰা ওলাই আহিছোঁ আৰু আজি আমি যাম শ্বিলঙৰ লোকেল ঠাইখিনি চাবলৈ। সোনকালে ওলাই মেলি ৰেডি হৈ আছোঁ আৰু এতিয়া ইফালে এয়া ৰৈ আছে টেক্সি আহি। আমি আহি পালোঁ এলিফেণ্ট ফলছ। এতিয়া আমি ইফালেদি এনেকৈ তললৈ নামি যাব লাগিব, বহুত চিৰি আছে, তললৈ নামি গৈ থাকোঁ। আৰু এইফালে ইয়াত ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি ফটো উঠি আছে, ময়ো উঠিম, আগতে তলৰ পৰা আহোঁগৈ। এইটো হৈছে এলিফেণ্ট ৱাটাৰফলছৰ ফাৰ্ষ্ট ৱাটাৰফলটো। ইমান যে ধুনীয়া, একদম অহৰহ পানীখিনি বৈ আছে। আমি যে কিমান সময় এটা ৱাটাৰফলছৰ কাষতে কটাইছোঁ। আৰু এইটো হৈছে ছেকেণ্ড ৱাটাৰফলছটো। এইটো অকণমান সৰু সৰু যেন লাগে, কিন্তু ইয়াৰ তলেৰে মানে ইয়াৰ মাজেৰে এখন দলংখন আছে মাজেৰে, আৰু ছেকেণ্ড ৱাটাৰফলছৰ পানীখিনিয়ে দলংখনৰ তলেদি ধুনীয়াকৈ তললৈ বৈ গৈছে, আৰু সেইটোকে হয়তো থাৰ্ড ৱাটাৰফলছ হিচাপে ধৰা যায়। আমাৰ আইমানুৱে যে কিমান ভাল পাইছে, তাই গাটো অলপমান বেয়া আছিলে, তথাপিও বেচেৰি চাইছে আৰু ইমান তললৈ তাইও নামি আহিছে। বলকচোন এফালে চাওঁ। আৰু এয়া দলংখনৰ তলেদি এইটো হৈছে থাৰ্ড ৱাটাৰফলছটো। এইটোৱে চবতকৈ বেছি ভাল লাগে, পানীখিনি ইমান জোৰকৈ আহি আছে, বহুত ভাল লগা ৱাটাৰফলছ এইটো। এয়া ইয়াৰ সৌন্দৰ্যটো চাওকচোন, ইমান ধুনীয়া। আৰু ইয়াৰ তলতে মানুহবোৰে ব'টিঙো কৰি আছে। এইবোৰ মানুহবোৰ তললৈ নামি আহিছে, বহুত তললৈ নামি আহিব লাগে। উঠি যাওঁতে আমি বহুত কষ্ট পাইছিলোঁ। এয়া চাওক, ইমান ধুনীয়া, কিমান যে ধুনীয়া লাগে। ইয়াতে ব'টিং কৰি আছে। আমি অৱশ্যে ব'টিং কৰিবলৈ নহ'ল, আৰু সময়ো নিমিলিলে, ব'টিং কৰি থাকিলে দেৰিও হৈ যাব। তাৰপিছত এয়া আইমানো য'ত, আৰুতো আমাৰ ক'বই নালাগে, মহাৰাণী আৰু পাৰ্ক দেখা পেলাই ক'বই নোৱাৰা হৈ যায়। তাৰ ভিতৰতে এখন সৰু পাৰ্ক আছিলে, পাৰ্কখনত তাই অকণমান চবতে খেলিলে। ৰ'দটোও বহুতকৈ দিছে, তথাপিও অকণমান খেলিব তাই। আৰু আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি ফটো উঠিলোঁ, কিন্তু ভিডিঅ' কৰিব, আমি ড্ৰেছ পিন্ধি এনেদৰে ফটোকে উঠিলোঁ, যিহেতু ভিডিঅ' কৰিবলৈ নহ'ল। আৰু এয়া আইমানো লগত মোৰ কাজিন। আইমানুৱে যে ইমান ভাল পালে ড্ৰেছ পিন্ধি, বেচেৰি গাটো ইমান বেয়া আছিলে। আৰু এয়া হৈছে তাৰ ভিতৰতে থকা অকণমান সৰুকৈ বজাৰ। ইয়াৰ ভিতৰত থকা দোকানবিলাকত কিবাকিবি খাৰু মণি, এনেকুৱা বাঁহ বেতৰ বস্তুবোৰ আছে। আমি এতিয়া গৈ আছোঁ এয়া শ্বিলঙৰ লাইটলুমলৈ বুলি। ইমান যে ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য, সঁচাই মানুহৰ মানে একঘেমীয়া জীৱনৰ পৰা কেতিয়াবা এনেকুৱা এটা দিন উলিয়াই পেলাই যদি আমি যাব পাৰোঁ, সঁচাই আমাৰ মনবোৰ ভাল লাগে। আমিতো বহুত দূৰলৈ যাব নোৱাৰোঁ, তথাপিও ওচৰৰ ঠাইবোৰ যদি এনেদৰে কেতিয়াবা গৈ চাব পাৰোঁ, আমাৰ কাৰণে সেয়াই বহুত। চাওক না, ইমান ধুনীয়া গাড়ীবোৰ দিনতে। এতিয়া 12:30 বজাৰ এয়া দৃশ্য, কিন্তু লাইট জ্বলাই পেলাই যাব লগা হৈছে। যিমানে ভিতৰলৈ গৈ আছোঁ, সিমানেই অকণমান ঠাণ্ডা অনুভৱ হৈ আছে। তাৰে মানুহবোৰেতো পিন্ধিছেই বাৰু, চুৱেটাৰ টুৱেটাৰ পিন্ধিয়ে আছে, কিন্তু আমি পিন্ধি যোৱা নাই, মানুহৰ কাৰণে লৈহে গৈছোঁ। এয়া চাওকচোন, তাৰে মানে মেইন ঠাইখিনিলৈ গ'লে বহুত ধুনীয়া এটা ভিউ দেখা পায়, কিন্তু ইমানেই ডাৱৰ পৰিছে যে আমি দেখা পাম নে নাপাম ঠিক নাই। আৰু এইবোৰ দেখিছেনে, ইমান ধুনীয়াকৈ খেতি কৰিছে, শাৰী পাতি খেতি কৰিছে, ভালদৰে ধৰিবও পৰা নাই কিহৰ মানে কি লগাই থৈছে। আৰু গাড়ীৰ যে ইমান জাম ভিৰ, আমি লাহে লাহে আহি পাইছোঁহি। আৰু এয়া আহি পালোঁ, ৰাস্তাৰ কাষতে এনেদৰে মহিলাবোৰে এইবোৰ গোমধানবোৰ পৰি থাকে, দেখিছেনে। আইমানুৱে খাব এতিয়া লৈছে। গাড়ীৰ ভিতৰত থকাৰ কাৰণে ইমান অনুভৱ হোৱা নাই, কিন্তু ঠাণ্ডাটো আছে। এইবোৰ হৈছে শ্বিলঙৰ সৰু মালটনা গাড়ী। প্ৰথমবাৰৰ কাৰণে দেখা পালোঁ, আচৰিতো লাগিলে। ইয়াত উঠি গ'লে মানুহবোৰে বস্তুবোৰ লৈ পেলাই গৈ থাকে বোলে। আৰু এইফালে ৰাস্তাৰ কাষত ম'ম', মেগী, বহুত ভেৰাইটিজ কিবাকিবি একদম বনাই আছে, মানুহবোৰে খাই আছে, পূৰা সকলোবোৰ ব্যস্ত। আৰু যোৱা গৈ আছে, অহা আহি আছে। কোৱাচোন কেনেকুৱা লাগিছে, কোৱা। কি দেখাই পোৱা নাই? তোমাক দেখাই আছে, তোমাৰ কেনেকুৱা লাগিছে এইটো কোৱা। লাইটলুমলৈ আহিলোঁ যদিও তললৈ নামি আহি আছোঁ লাহে লাহে, একে শেষৰ ফাললৈ। ডাৱৰৰ কাৰণেতো একো দেখা পোৱা নাই।
ইমান দূৰলৈ আহিলোঁ আৰু ইমান দূৰ আহি ইমান তললৈকে নামি গ'লোঁ খোজকাঢ়ি ইমান দূৰৰ পৰা একো দেখা নাপালোঁ। আকৌ ঘূৰি আহিলোঁ আৰু এইবোৰ দেখিছেনে মানুহবোৰ আহিছেহে, আমি কিন্তু গৈ আছোঁ আৰু ইমান ভিৰ, গাড়ী এতিয়া ক'ত আছে নাজানো, কিন্তু যাওঁচোন গৈ থাকোঁ মানুহৰ মাজে মাজে। আমি যে তেতিয়া দেখিছিলোঁ কাঠৰ মালটনা গাড়ীবোৰ, এইয়া গৈ আছে যে দেখিছেনে, ইয়াতে আইচক্ৰীমৰ বক্স লৈ গৈছে। আই মানুহ হাহাকাৰ দিছে, তাই গম পাইছে আইচক্ৰীম আছে বুলি। এয়া এনেদৰে মানুহজন উঠি পেলাই লৈ গৈ আছে। এতিয়া আমি আহি পালোহি শ্বিলঙৰ, এইটো চাৰ্চ হয়, বহুত ডাঙৰ চাৰ্চ হয়, নৰ্থ ইষ্টৰ ডাঙৰ চাৰ্চ বুলিয়ে কোৱা হয়, আমাক দাদাজনে তেনেকৈ ক'লে। তাৰপিছত বতৰটো অকণমান বেয়া হৈছে কাৰণে ভিডিঅ'টো ভালদৰে অহা নাই, কিন্তু বহুত ধুনীয়া, বহুত ডাঙৰ। দেখিছেনে, ইয়াৰ মানে চাৰিওফালৰ পৰিৱেশটো খুব ধুনীয়া। শ্বিলঙত আচলতে চাব লগা ঠাই বহুত আছে, কিন্তু আমাৰ হাতত যিহেতু সময় নাই, সেইকাৰণে মানে ইমানখিনি চোৱাও নহ'ল। এই দুদিনত যিমানখিনি পাৰোঁ চালোঁ, আৰু আজি ৰাতিটো থাকিলে 3 দিনেই হ'ব, আৰু বাচ্ছা থাকিলে বিশেষকৈ অলপ অসুবিধা হয়, সেইকাৰণে আপোনালোকে গ'লে অলপ সময় লৈ যাব, তেতিয়া ভাল লাগিব। আৰু আমি এতিয়া এয়া ঘৰলৈ যাবৰ কাৰণে ৰেডি হৈছোঁ আৰু বস্তুবোৰ ভৰাই আছে গাড়ীত, আৰু আমাৰ গাড়ীখন তাতে পুলিচ বজাৰতে পাৰ্কিঙত থোৱা হৈছে। আৰু এয়া আমি ইমান ধুনীয়া ৰাস্তাৰ মাজে মাজে বহুত ধুনীয়া ধুনীয়া স্মৃতি লৈ ঘৰলৈ ঘূৰি আহিলোঁ। আৰু আজি ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই।